নমস্কাৰ দুপৰ সংবাদ স্টুডিওত মৰস্মিতা আৰম্ভণিতে ব্ৰেকিং নিউজ অসমত 12খন আসন পাব বিজেপিয়ে সকলো ঠিকে থাকে থাকিলে তাতকৈ বৃদ্ধি হ'ব পাৰে আসনৰ সংখ্যা এই মন্তব্য প্ৰকাশ কৰিছে কেন্দ্ৰীয় গৃহ মন্ত্ৰী অমিত শাহে নিউজ এটিৰ সৈতে হোৱা এক্সক্লুসিভ সাক্ষাৎকাৰত কেন্দ্ৰীয় গৃহ মন্ত্ৰী গৰাকীয়ে প্ৰকাশ কৰিছে তথ্য অকল হেয়াই নহয় 4 জুনৰ দুপৰীয়া 12:30 বজাত বিজেপিয়ে পাৰ কৰিব 400 আসনৰ সীমা ৰেখা উৰিষ্যাত 16খন পশ্চিম বংগত 30খন আসন পাব বুলি ভৱিষ্যৎবাণী কৰে অমিত শাহে আনকি উত্তৰ প্ৰদেশত 2019 কৈও 6-7খন আসন বৃদ্ধি হ'ব বুলি মত প্ৰকাশ কৰিছে কেন্দ্ৰীয় গৃহ মন্ত্ৰী গৰাকীয়ে কেৰালা আৰু তামিলনাডুকে ধৰি দক্ষিণ ভাৰতত বিজেপিয়ে কংগ্ৰেছত কৈ অধিক আসন পাব বুলি মন্তব্য কৰিলে বিজেপি সাময়িক হিচাপে পৰিচিত জ্যেষ্ঠ নেতাজনে নেটৱৰ্ক 18ৰ হৈ এই সাক্ষাৎকাৰ গ্ৰহণ কৰিছিল নিউজ 18ৰ গ্ৰুপ এডিটৰ ইন চিফ ৰাহুল যোশীয়ে अगर आप पहले दो फेजेस को देखें और इसकी चर्चा काफी चल रही है कि वोटर टर्नआउट थोड़ा लो रहा है कुछ स्टेट्स में 5-6% भी नीचे रहा है वोटर टर्नआउट तो 400 पार का आपका नारा है 370 भारतीय जनता पार्टी तो क्या गाड़ी पटरी पे है कहीं ऐसा तो नहीं कि कुछ रेल पटरी पे है जी। आप परिणाम के दिन देख लेना 12:30 बजे के पहले एनडीए 400 पार कर जाएगी मोदी जी फिर से प्रधानमंत्री महाराष्ट्र मध्य प्रदेश उत्तराखंड जम्मू कश्मीर दिल्ली गुजरात कर्नाटक हम 100% रिपीट करेंगे राजस्थान में हमारी बहुत कम कटौती हो सकती है 1-2 सीट उत्तर प्रदेश हम 5-7 सीट की बढ़ोतरी करेंगे ओडिशा हम 16 के आसपास जा सकते हैं और 16 और आसाम में भी 12 के ऊपर चले जाएंगे 12 भी हो सकती है बंगाल हम कम से कम 30 सीट जीतेंगे তৃতীয় তথা অন্তিম পৰ্যায়ৰ নিৰ্বাচনৰ বাবে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অব্যাহত ৰাখিছে মাৰাঠা নিৰ্বাচনী প্ৰচাৰ আজি ধুবুৰী লোকসভা সমষ্টি বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী জাভেদ ইছলামৰ হৈ 3খনকৈ নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ লগতে গুৱাহাটীৰ জয়ানগৰত বিজুলী কলিতা মেধিৰ হৈ প্ৰচাৰ চলাব মুখ্যমন্ত্ৰীয়ে পুৱা 11 বজাত গোলকগঞ্জ দুপৰীয়া 12:30 বজাত বিলাসীপাৰা 2 বজাত ধুবুৰীতে নিৰ্বাচনী প্ৰচাৰ চলাই সন্ধিয়া 5 বজাত জয়ানগৰত নিৰ্বাচনী প্ৰচাৰ চলাব মুখ্যমন্ত্ৰীয়ে আজি তৃতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ অভিযান মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ যেটো তৃতীয় পৰ্যায়ৰ তথা অন্তিম পৰ্যায়ৰ নিৰ্বাচনৰ লৈ মাজত মাত্ৰ কেইটামান দিন আছে আৰু সেই সময়ছোৱাতেই ইখনৰ পিছত সিখনকৈ নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ মুখ্যমন্ত্ৰীৰ আৰু আজি তেওঁ কেবাখনো নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিব আজি ধুবুৰী লোকসভা সমষ্টিৰ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী জাভেদ ইছলামৰ হৈ তেওঁ নিৰ্বাচনী প্ৰচাৰ চলাব 3খনকৈ নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিব আজি প্ৰথমতে তেওঁ 11 বজাত গোলকগঞ্জত উপস্থিত হৈছে গৈ দুপৰীয়া 12:30 বজাত বিলাসীপাৰাত আৰু 2 বজাত ধুবুৰীতে নিৰ্বাচনী প্ৰচাৰ চলাব তাৰ পিছত সন্ধিয়া 5 বজাত তেওঁ গুৱাহাটীলৈ উভতি আহিব জয়ানগৰত চলাব নিৰ্বাচনী প্ৰচাৰ অভিযান বিজুলী কলিতা মেধিৰ হৈ গুৱাহাটীত নিৰ্বাচনী প্ৰচাৰ আজি সৰ্বমুঠ 4খন কৈ তেওঁ প্ৰচাৰ সভা সম্বোধন কৰিব 3খন হৈছে ধুবুৰী লোকসভা সমষ্টিৰ জাভেদ ইছলামৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী জাভেদ ইছলামৰ হৈ তেওঁ চলাব নিৰ্বাচনী প্ৰচাৰ আৰু সন্ধিয়াৰ ভাগলৈ তেওঁ অংশগ্ৰহণ কৰিব গুৱাহাটী জয়ানগৰত বিজুলী কলিতা মেধিৰ হৈ গুৱাহাটী চলাব নিৰ্বাচনী প্ৰচাৰ আৰু এই মুহূৰ্তত ধুবুৰীত কেনে প্ৰস্তুতি চলিছে আমি ধুবুৰীলৈ পুনপটীয়াকৈ যাম জ্যোতিময় চক্ৰৱৰ্তী আছে আমাৰ সৈতে জ্যোতিময় আমি আপোনাৰ পৰা আজি প্ৰস্তুতি সন্দৰ্ভত জানিব বিচাৰিছোঁ নিশ্চয়কৈ ৰশ্মিতা ধুবুৰীত মুখ্যমন্ত্ৰী ধুবুৰী আগমনে গোলগঞ্জ বিধানসভা আগমনে মুখ্যমন্ত্ৰী আহি পাব অলপ দেৰি পিছতে আহি পাব ইতিমধ্যে মন্ত্ৰী ৰঞ্জিত গগৈ আহি পাইছে তেওঁৰ লগতে ভাষণ চলি আছে মুখ্যমন্ত্ৰী হেলিকপ্টাৰ অৱতৰণ কৰা সময় হৈছে ইতিমধ্যে অৱতৰণ কৰা বাতৰিও আহি পাইছে আৰু এই মুহূৰ্তত আমি দেখুৱাব পাৰোঁ এই মুহূৰ্তত দেখাবলৈ লোকে লোকাৰণ্য এক কথাত ক'বলৈ গ'লে গোলগঞ্জ সমষ্টিৰ বৰ্তমান আগমনে যি জনসভা আজি অনুষ্ঠিত হ'ব অসম পাৰ্টী মিত্ৰজোঁটৰ প্ৰাৰ্থী জাভেদ ইছলামৰ সমৰ্থনত যি জনসভা সম্বোধন কৰিব মুখ্যমন্ত্ৰী সঠিক দেৰি পিছতে তাত কিন্তু দেখা পাইছে বৰ্তমানে যথেষ্ট মানুহ সমাগম হৈছে আৰু ইয়াত মূলত আৰু সম্মানীয় অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া আমাৰ গণবিভাগৰ ৰাইজক সম্বোধিত কৰে মই দুটাই বন্ধনৰ পিছতে আহিব আমি দেখুৱাইছো ইতিমধ্যে মঞ্চত মন্ত্ৰী ৰঞ্জিতকে বক্তৃতা প্ৰদান কৰি আছে এই মুহূৰ্তত আৰু মুখ্যমন্ত্ৰী অৱতৰণ কৰিবলৈ ইতিমধ্যে হেলিকপ্টাৰ যে সিগনাল দিয়া হয় সিগনাল ইতিমধ্যে আহি গৈছে আৰু খন্তেক সময়ৰ ভিতৰতে মুখ্যমন্ত্ৰী ইয়ালৈ আহিব এই মঞ্চত জনাবাদ অৱগ্ৰহণ কৰিব মূলত অৱতৰ মিত্ৰজোঁট যে প্ৰাৰ্থী জাভেদ ইছলামৰ সমৰ্থনত প্ৰথমবাৰৰ বাবে ধুবুৰী জিলা বা ধুবুৰী লোকসভা এই অঞ্চলত মুখ্যমন্ত্ৰী আহিব থাকিলে কিন্তু ৰাতিপুৱাৰ পৰা কথা কৈছে প্ৰায় 9-10 বজাৰ পৰা মানুহে আহিব আৰম্ভ কৰিছে এইখন মিটিঙৰ পিছত আগমনে প্ৰথমখন সভা নিৰ্বাচনী সভা তাৰ পিছত বিলাসীপুৰৰ এখন নিৰ্বাচনী সভা আৰু তাৰ পিছত ধুবুৰীত এখন নিৰ্বাচনী সভা এই তিনিখনকে নিৰ্বাচনী সভাত মুখ্যমন্ত্ৰী অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰী অংশগ্ৰহণ কৰি ৰাইজক সম্বোধন কৰিব আৰু জ্যোতিময় ধন্যবাদ জনাইছো ধুবুৰীৰ পৰা জ্যোতিময় ইতিমধ্যে দেখুৱালে আমি পৰৱৰ্তী সময়ত পুনৰ যাম আৰু কিছু সময়ৰ পিছতে তাত উপস্থিত হ'বগৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু ইতিমধ্যে সম্পূৰ্ণ সাজু হৈ পৰিছে এয়া নিৰ্বাচনী প্ৰচাৰৰ বাবে আৰু বিজেপিৰ সমৰ্থক আৰু কৰ্মকৰ্তাই ভৰি পৰিছে বৰ্তমান নিৰ্বাচনী সভা আৰু কিছু সময়ৰ পিছতে আমি পুনৰপীয়া সম্প্ৰচাৰৰ বাবে লৈ যাম ধুবুৰীলৈ কি হব আমেথিয়া ৰাইবৰেলিত আমেথিয়া ৰাইবৰেলি সমষ্টিত প্ৰাৰ্থীক লৈ অব্যাহত আছে চৰম উৎকণ্ঠা কোন হব ৰাইবৰেলি আৰু আমেথিৰ কংগ্ৰেছৰ প্ৰাৰ্থী কাইলৈ আমেথি আৰু ৰাইবৰেলি সমষ্টিত মনোনয়ন দাখিলৰ হৈছে অন্তিমটো দিন কিন্তু এতিয়াও কংগ্ৰেছে ঘোষণা নকৰিলে দুইটা সমষ্টিৰে প্ৰাৰ্থী নাম ইফালে ৰাইবৰেলিত গান্ধীৰ বিৰুদ্ধে গান্ধীক যুঁজোৱাৰ পৰিকল্পনা ৰচিছে বিজেপিয়ে ৰাইবৰেলিত প্ৰিয়ংকা গান্ধীৰ নাম ঘোষণা হ'লে ভায়েক বৰুণ গান্ধীক প্ৰতিদ্বন্দ্বিতা কৰাৰ মন মিলিছে বিজেপিয়ে অৱশ্যে ৰাইবৰেলিত ভায়েকৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতাৰ প্ৰস্তাৱ নকচ কৰিছে বৰুণ গান্ধীয়ে ককায়েক ৰাহুল গান্ধী আৰু ভায়েক প্ৰিয়ংকা होते निर्वाचनी जुजत नानामे बुलियो स्पष्ट करि दिसिल बरुण गांधीए किंतु तार पिछतो कांग्रेसे प्रियंकाक प्रक्षेप करिले रायबरेलिर परा बरुणक निर्वाचन खेलिबोलै हेसा दियार परिकल्पना बिजेपिर मनोनयन दाखिलলৈ মাজত মাত্ৰ কেইটামান ঘণ্টা আছে বাকি আৰু সেই সময়ছোৱাতে रायबरेली সমষ্টিক লৈ উৎকণ্ঠিত হৈ পৰিছে দেশৰ প্ৰতিজন ৰাজনৈতিক বিশ্লেষক You're talking about him becoming much bigger. There was a lot of speculation of him whether he's going to contest opposite Priyanka Gandhi Vadra from Raibareli, and he apparently said no to that. And he was praised for being gracious and letting it within the family. As a mother, and as a colleague, and as a BJP member, your thoughts on that? I wasn't in the loop on this, but I'm glad he did what he did. And talking about Amethi and Raibareli, I mean, when you see that you have reluctant politicians over there, what do you have to say, or are you surprised? No, I just think it's cowardice. That's all. In all our lives, there comes a moment in which you really have to throw your hat in the ring. And you have to understand that leadership is really about putting yourself out there. It's not sitting at the back and ordering people. That's not leadership. Do you also think there's a sense of entitlement, as the critics point out, that, you know, this is Amethi and Raibareli, it belongs to a Gandhi family, and even if we come in late or kuch bhi kare, yahan ke people will never ever forget us? No, I think it's just plain cowardice. Because that's what happened, do you think, in Amethi, why Rahul Gandhi lost in 2019? They took it for granted. Do you think they tend to take it for granted? No, I think it's because he got himself a second seat. You think that worked against him? And yeah. You think that's also one reason why he may not be, he seems to be reluctant? As I said, they need to show more bravery. Amethi to eke poricity, etia homositur Congress, Gokona Koribo Prana Party Nam. ইয়াৰ বিপৰীতে মনোনয়ন দাখিল কৰি প্ৰচাৰত বহু দূৰ আগুৱাই গৈছে আমেথিৰ বৰ্তমানৰ সাংসদ স্মৃতি ৰাণী 20 মেত আমেথিত অনুষ্ঠিত হ'ব পঞ্চম পৰ্যায়ৰ ভোটগ্ৰহণ উল্লেখযোগ্য যে 2019 বৰ্ষত স্মৃতি ৰাণীৰ হাততে আমেথিত প্ৰথমবাৰ মুখলেখা সাখাইছিল গান্ধী পৰিয়ালে যাৰ বাবে গান্ধী পৰিয়ালৰ দুৰ্গ আমেথিত প্ৰতিদ্বন্দিতা কৰাক লৈ এতিয়াও দুমুজাত আছে ৰাহুল গান্ধীৰ লগতে কংগ্ৰেছৰ শীৰ্ষ নেতৃত্ব আনফান ৰাজস্থানৰ পৰা ৰাজ্যসভালৈ নিৰ্বাচিত হোৱাৰ পিছতে ৰাইবেৰেলিত নিৰ্বাচন খেলাৰ সম্ভাৱনা লোপ পাইছিল সোনিয়া গান্ধীৰ অসুস্থ শৰীৰৰ বাবে লোকসভাৰ নিৰ্বাচনৰ প্ৰচাৰৰ পৰা আঁতৰি থকা সোনিয়াৰ ফলনি ৰাইবেৰেলিত চৰ্চা হৈছে প্ৰিয়ংকা গান্ধীৰ নাম আনহাতে কংগ্ৰেছৰ দৰে ৰাইবেৰেলিক লৈ দুধুৰমুধুৰত পৰিছে বিজেপি বৰুণ গান্ধীয়ে বায়কৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা নকৰিলে বিজেপিয়ে সাজু কৰি ৰাখিছে দিনেশ প্ৰতাপ সিং আৰু মনোজ পাণ্ডে 2019 নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছ আৰু বিজেপি যোগ দিয়ে সোনিয়া গান্ধীৰ সৈতে নিৰ্বাচনী যুঁজত নামিছিল দিনেশ প্ৰতাপ সিং আনহাতে সমাজবাদী পাৰ্টিৰ বিধায়ক হোৱা সত্ত্বেও ৰাজ্যসভাৰ নিৰ্বাচনক ক্ৰছ ভোটিং কৰি বিজেপি শিবিৰত সোমাইছিল মনোজ পাণ্ডে উত্তৰ প্ৰদেশৰ নিৰ্বাচনত সমাজবাদী পাৰ্টিৰ বুজাবুজি হৈছে কংগ্ৰেছৰ ৰাজ্যখনৰ 80খন আসনত 61খনত সমাজবাদী পাৰ্টিয়ে প্ৰাৰ্থী দিয়াৰ বিপৰীতে কংগ্ৰেছৰ ভাগত পৰিছে মাত্ৰ 17খনহে আসন আৰু সেই 17খন আসনৰ ভিতৰত আছে প্ৰাৰ্থী থিৰাং নোহোৱা আমেথি আৰু ৰাইবেৰেলি ফলে গান্ধী পৰিয়ালক ৰাজনীতি এৰিবলৈ পৰামৰ্শ দিছে বদৰুদ্দিন আজমলে লগতে প্ৰিয়ংকা গান্ধীক দিলে এটা বিশেষ অফাৰো প্ৰিয়ংকা গান্ধীক এআইইউডিএফত যোগদান কৰিবলৈ অফাৰ দিলে বদৰুদ্দিন আজমলে কংগ্ৰেছ দলক এআইইউডিএফৰ হাতত এৰি দিবলৈ কয় আজমলে লগতে এআইইউডিএফে বিচাৰিলে এদিনতে প্ৰিয়ংকা গান্ধীক ৰাজ্যসভাৰ সাংসদ বনাই দিব বুলিও ক'লে বদৰুদ্দিনে প্ৰিয়ংকা গান্ধীৰ মাতৃ সোনিয়া গান্ধীয়ে কোনো এখন ঠাইৰ পৰা নিৰ্বাচন খেলিব পৰা নাই শেষত ৰাজ্যসভাৰ পৰা নিৰ্বাচন খেলিবলগীয়া হৈছে ইয়াতকৈ লজ্জাৰ কথা কি থাকিব পাৰে বুলি কয় আজমলে আজমলৰ মতে গান্ধী ৰাজনীতি এৰি দিব লাগে একেদৰে পুত্ৰ ৰাহুল গান্ধীক লৈও কৰে সমালোচনা ৰাহুল গান্ধীয়ে দুটা সমষ্টিৰ পৰা নিৰ্বাচন খেলিবলগীয়া হৈছে বুলিও কয় ইফালে কংগ্ৰেছৰ ধুবুৰীৰ প্ৰাৰ্থী ৰকিবুল হুছেইনক চুকা সমালোচনা কৰিলে বদৰুদ্দিন আজমলে নিৰ্বাচনৰ পৰাজয়ৰ পিছত ৰকিবুল হুছেইনে বিজেপি দলত যোগদান কৰিব ৰকিবুল হুছেইনে কেৱল চুৰি ডকাইতি কৰিব পাৰে বুলি মন্তব্য কৰিলে আজমলে 1000 ৰকিবুল আহিলেও বুকু একো কৰিব নোৱাৰে বুলি কয় বদৰুদ্দিন আজমলে কংগ্ৰেছৰ সভাপতি ভূপেন বৰাইও বিজেপি দলত যোগ দিব বুলি দাবী কৰিলে ৰকিবুল হুছেইন प्रियंका गांधी भारत के ऐसे दिल्ली तक ही थे किच्चू है ना और आमी प्रियंका गांधी पर नाम लिया जे प्रियंका गांधी एखन पर्यंतो तर माँ सोनिया गांधी यही बार पूरे भारतवर्ष मध्य लड़बार जगह नाई राज्यसभा एत बड़ो लज्जार कथा ना ये गांधी फैमिली पॉलिटिक्स एड़ी दीते लागे राहुल गांधी दुई जगह तक उठसे प्रियंका गांधी ने कोनो जगह तक नेवार आज के भारतवर्ष में से जगह नहीं हमें बोलते सी प्रियंका दीदी तुम्हें आओ सरेंडर करो हमारे का बदरू भाई हमको राज्यसभा में भेज दीजिए यूडीए में चाहिए इंशाल्लाह एक दिन प्रियंका गांधी ने राज्यसभा रकिबुल हुसैन मत 1000 रकिबुल आइए इंशाल्लाह এখানে কিছু করতে পারবে इंशाल्लाह इंशाल्लाह पहले चोरी डाकती तक होशियार थकते लगे होशियार खबरदार होशियार और अब तो भात हमला हाथ भंगा और भात भंगा एकटे काम करते बाद में चोरी डाकती अपनारा हाथे अल्लाह ताला चाबी दिसे जो तो भंगा हाथ आसे जेखाने पाइबेन गोडाउन भाड़ा लिया सब भांगा हाथरे नियटर भीतर डालिया ताला चाबी मारिया मानका चार आमिनुल भाई हाथे और पूरा आसाम चाबी हमार हाथे दिए अल्लाहर तरफ तक इशारा हिसाब बोले आजमल तु जो आज के उठस ना कयामतेर दिन हमें तोर जिज्ञासा करब और तु जवाब दीते चिंता मैदान नामसी भाई 20 बरस तक पागल मत घुराइते आज के समस्या दूर होते लगे कल के वही समस्या दूर हमारा असेंबली भाई हाजी आमिनुल और हाफिज बशीर साहब सबई एटाई फाइट करते हक और प्राप्य लिया सबा आसते अल्लाह रसूल हदीस शरीफ आछे क्यों जदि निजेर हक और प्राप्यर जन्य लड़ते लड़ते मरे से शहीद हो गए साथ बोलें आलिम उलमा ठीक है ना धुबरी एमपी हमारा सबसे बड़ा खोटाना है, पार्लियामेंट हमारा करोड़ बड़ा खोटाना है। इसलिए मानुष गुला हॉकर जम्मे इंशाअल्लाह हमें लड़ते लड़ते मरना होगा और मरते मरते लड़ना होगा। লাখাখল বদৰুদ্দিন আজমলক প্ৰতিটো ৰকিবুল হুছেইনৰ আজমল সংযত হক ধুবুৰীৰ আজমলে কৰা আক্ৰমণৰ তীব্ৰ প্ৰতিক্ৰিয়া ৰকিবুল হুছেইনৰ উদণ্ড আজমলৰ ইয়া কিহৰ পৰিচয় সকলে বুজি পাইছে বুলি মন্তব্য ধুবুৰীৰ ৰাইজক চুৰ ডকাইৰ আখ্যা দিছে আজমলে আনহাতে মুখ্যমন্ত্ৰীয়ে হাজাৰ চেষ্টা কৰিলেও বদৰুদ্দিন আজমলক জিকাব নোৱাৰে বুলি মন্তব্য কিমান ভোটত জয় হক হিয়া সময়লৈ ৰাখক বুলিও ক'লে ৰকিবুল হুছেইন আজমল ডাঙৰীয়া সংযম হ'বলৈ কম হাৰাজিকা আছে হাৰিছে আৰু কি কথাটো আছে তো হাৰিছে तो शिकार करिसे ताहे शिकार करिसे ताहे कइसे मुख भूत दिया मानुबिलक सुर डकाई ट्रैपिस्ट म कइसु दिबि ताहे कइसे धुबरी मुसलमान मानुबिलक सुर डकाई ट्रैपिस्ट तम भूत दिया मानुखिनि ताहे कइसे जे मुसलमान मानुबिलक लराबिलक रास्तारे गय थकिले स्वालिबिलकक देखिले गातु गरम हो जाय ताहे कय आसे गतिके ए कथा बतराबिलक म कबनु खोजु कियो আজি আপোনাকে দেখিছে যে এই ধৰণৰ কথা বতৰাবিলাক হ'ব নাপায় আনহাতে কংগ্ৰেছৰ বিধায়ক শেৰমান আলী বিৰুদ্ধে খৰগহস্ত হল ৰকিবুল হুছেইন শেৰমান আলী বিধায়ক পদ খাৰিজৰ দাবী ৰকিবুল হুছেইনৰ বিধানসভাৰ অধ্যক্ষলৈ ৰকিবুল হুছেইনৰ অভিযোগ পত্ৰ এই সন্দৰ্ভত বিধায়ক শেৰমান আলী দল বিৰোধী কাৰ্যকলাপত লিপ্ত থকাৰ অভিযোগ ৰকিবুল হুছেইনৰ বৰপেটা ধুবুৰীত আন দলৰ প্ৰাৰ্থীৰ হৈ প্ৰচাৰ চলোৱাৰ অভিযোগ আনিছে ৰকিবুল হুছেইনে উল্লেখযোগ্য যে বিধানসভাৰ অধ্যক্ষৰ হৈ সচিব দুলাল পেগুৱে গ্ৰহণ কৰিছে ৰকিবুল হুছেইনৰ অভিযোগ পত্ৰ given of his membership of the Indian National Congress tamane tyor activity se so ishai tyor Indian National Congress party membership tyor resign dise eta hol resign in writing eta hol his activities tyor activities e koise je tyor voluntarily to so ishai tyor Congress party membership to তেওঁ সইছাই ত্যাগ কৰিছে তাৰ মানে তেওঁ এতিয়া কংগ্ৰেছ পাৰ্টিৰ এমএলএ হৈ থাকিব বিচৰা নাই সেইকাৰণে আমি ভাবিছো যে বাগবৰত নতুনকৈ ইলেকশ্যন হ'ব বাই ইলেকশ্যন হ'ব সেই ইলেকশ্যনৰ কাৰণে এই ইলেকশ্যনৰ লগত সামঞ্জস্যলি আমি আমাৰ যেটো কাম হেতু আমি আগবঢ়াব তেওঁ নিজৰ পেজত শ্বেয়াৰ কৰিছে নিজৰ তেওঁৰ ফেচবুক পেজত আপোনাৰ আপলোড কৰিছে যে তেওঁ এগেইনষ্ট our official candidate Indian National Congress party okoliate নহয় তেওঁ নগাঁও তো গৈছে তেওঁ বৰপেটা তো গৈছে গতিকে তেওঁক আমি কৈছো যে স্পিকাৰ ডাঙৰীয়াক কৈছো যে এটো ক্লিয়াৰ ভায়োলেচন অফ দ্য টেনসিল গতিকে এটো ইমিডিয়েটলি অ্যাকশন লব লাগে আৰু নিশ্চয়কৈ মাননীয় স্পিকাৰ ডাঙৰীয়া এই বিষয়ে ইমিডিয়েটলি হিমাচল প্ৰদেশৰ লেটেষ্ট যেটো ৰায় হেতু ফলো কৰি হলো আৰু বাকিখিনি চাই হলো ইমিডিয়েটলি অ্যাকশন লব ফলে বিধায়ক অখিল গগৈক আন্তঃৰাষ্ট্ৰীয় দালাল আখ্যা দিলে এআইডিএফৰ বিধায়ক আমিনুল ইছলামে আমিনুল ইছলামৰ মতে বিধায়ক অখিল গগৈ এজন ইণ্টাৰনেশ্যনেল দালাল যি ঠাইত মুছলমান লোকৰ ওপৰত উচ্ছেদ হয় সেই ঠাইলৈ নাযায় বিধায়ক অখিল গগৈ ৰকিবুল হুছেইনৰ লগত থকা অখিল গগৈ আৰু লুৰিঞ্জিত গগৈ মুছলমান বিৰোধী লুৰিঞ্জিত গগৈ আৰু অখিল গগৈক মুছলমানৰ শত্ৰু গাদ্দাৰ বুলি কয় এআইডিএফৰ বিধায়ক আমিনুল ইছলামে বুধবাৰে মানকাছৰ সমষ্টিৰ হাজিৰহাটত অনুষ্ঠিত AIUDFৰ বিশাল জনসভাত কেইবাটাও বিস্ফোৰক মন্তব্য কৰে ডিং সমষ্টিৰ বিধায়ক আমিনুল ইছলামে। এই কথা বলতে চাই যে বর্তমান কংগ্রেসের যত নেতা আছে রকিবুল হোসেন সাহেবের যে বন্ধুত্ব হিমন্ত বিশ্ব শর্মার সাথে আছে কংগ্রেস থেকে যত নেতা বিজেপিতে যাইতেছে সবগুলো নেতা রকিবুলের ইঙ্গিত আছে ওরা আমার সাথে দেখা কমলাক্ষর বলছে মুসলমানের যেখানে উচ্ছেদ হয় সেখানে যায় না রকিবুল হোসেনের সঙ্গে অখিল গগৈ লুরিঞ্জিত গগৈ এই দুইটা মুসলমান বিরোধী শক্তি এখন একত্রিত হয়েছে আপনারা চিনবেন এরা মুসলমানের দুশ্মন এরা গাদ্দার মুসলমানের দুশ্মন এইটো মাইথান ষ্টীল নহয় অ ওচৰ চুবুৰীয়া সকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল কাৰেক্ট Rai Hidanto Hidanto judicial review Hobo Paribotar Homantal Bohoketa Nirde Hutsotom Niel Dile, Udaran Surpe, the Honkagoristotar Proman, He Honkagoristotar Proman, Assembly, Hodonor Muziate Hobo Paribo, Kuno Governor Sutalot, Bakunuan Stanot Nohoi, Zigoraki, Bekte, Zigoraki, Bekte, Zoilakura, Doltur, Zigoraki Doloputie, Sorkar Goton Korar, Dabu Tapon Kore, Teo Honkagoristota, at the floor of the Assembly. বিধান সভাৰ মজিয়াত সংখ্যাগৰিষ্ঠতাৰ প্ৰমাণ দিব লাগিব আন কোনো স্থানত নহয় সেই কথা সুনিশ্চিত কৰিলে এছআৰ বুমাই গুছৰে হিয়া আছিল প্ৰিয় দৰ্শক সংক্ষেপত বিষয়টো যথেষ্ট জটিল আৰু বিশ্লেষণৰ বহু অবকাশ আছে মই মূলত কেশৱানন্দ ভাৰতীৰ উদ্ধৃতি দিলো আৰু এছআৰ বুমাই কেশৰ উদ্ধৃতি দিলো আৰু ইন্দিৰা গান্ধী জৰুৰীকালীন অৱস্থাৰ সময়ত সংবিধানৰ সংশোধনী ঘটোৱাৰ যি প্ৰয়াস কৰিছিল সেই প্ৰয়াস কেনেকৈ নস্যাত কৰা হল উচ্চতম ন্যায়ালয়ৰ বিভিন্ন সময় এই গোচৰসমূহৰ ৰায়দানৰ যোগেদি সেই কথাৰ বিশ্লেষণ আগবঢ়াল গতিকে সংবিধানখন বিলুপ্ত কৰিব পৰা নাযায় সংবিধানখন সমূলানছে অল্টাৰ বা পৰিৱৰ্তন কৰি দিব পৰা নাযায় কাৰণ সংবিধানৰ বহু কেইটা বিষয় বেসিক ষ্ট্ৰাকচাৰত অন্তৰ্ভুক্ত হৈ আছে আৰু উচ্চতম ন্যায়ালয়ে বিভিন্ন সময়ত বিভিন্ন গোচৰৰ Judgmentor Jugedi, Rai Jugedi, Hekota, Nisito Koritoise, or Hekotizen Potipulito Goise, Potan Montri, Nandromuri Bokto, Botancoise, Ambedkar Hilo, Bateo Bisarilo, Hongbitan Con, Bilupto Koribo, Noire. Bivino Homan Bilutu Bizukunaza, Hongbitan Biluptobo, Hongbitan Karkanatanuke, Evan Ribason or Botin Noise, into Hongbitan Bilupto Nuar, Ekita Hose, Jukti. Upon Lukor Kimotamot, upon Lukor Monteboki, Amazonava Pore, Hongbitan Bilupticon or Catrot. বা সংবিধান সংশোধনীৰ ক্ষেত্ৰত প্ৰয়োজনীয়তা বা ধৰ্মনিৰপেক্ষ যি চৰিত্ৰ ভাৰতবৰ্ষৰ যি চৰিত্ৰ সংবিধানে সুনিশ্চিত কৰিছে প্ৰস্তাৱনাত উল্লেখ আছে ধৰ্মনিৰপেক্ষ শব্দটো সেই শব্দটো আতৰুৱাৰ অবকাশ আছেনে প্ৰয়োজনীয়তা আছেনে বা ৰাখিলেহে দেশবাসী বনে ধৰণৰ যিবোৰ নেৰেটিভ আছে সেই নেৰেটিভ সন্দৰ্ভত আপোনাৰ মন্তব্য কি আমাক জনাব আমাৰ যি কমেন্ট সেকশন সেই কমেন্ট সেকশনত আপোনালোকে মন্তব্য কৰিব পাৰিব মন্তব্য কৰিব আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা হাউতি কেবল এই বাতৰিয়ে নহয় দেশ ৰাজ্য বিশ্বৰ সকলো বাতৰিৰ বাবে চাই থাকিব নিউজ 18 অসম নটিছ ধন্যবাদ নমস্কাৰ প্ৰিয় দৰ্শক সকলোকে স্বাগতম জনাইছো মই পাৰ্থ বৰা প্ৰিয় দৰ্শক কংগ্ৰেছে যদি চৰকাৰ গঠন কৰে তেতিয়া হলে জীৱিত কালতো এজন ব্যক্তিৰ ওপৰত অৰ্থনৈতিকভাৱে লুণ্ঠন চলাব আৰু মৃত্যুৰ পিছতো সেই ব্যক্তিজনক এৰি নিদিয়ে মৃত্যুৰ পিছতো সেই ব্যক্তিজনৰ ওপৰত অৰ্থনৈতিকভাৱে লুণ্ঠন চলাব এই গুৰুতৰ অভিযোগ ভাৰতীয় জনতা পাৰ্টিৰ আৰু এই বাতৰিয়ে যথেষ্ট Sorsa লাভ কৰিছে হিৰুনাম দখল কৰিছে মূলত কিছুদিনৰ আগতে ৰাহুল গান্ধীয়ে হায়দৰাবাদৰ এখন সভাত এক গুৰুত্বপূৰ্ণ মন্তব্য কৰিছিল তেওঁ কৈছিল ভাৰতবৰ্ষত সোশিও ইকোনমিক সেন্সাস কৰা হ'ব অৰ্থাৎ অৰ্থনৈতিক সমীক্ষা কৰা হ'ব কোন ব্যক্তিৰ ওচৰত কোন ব্যক্তিৰ হাতত কিমান ধন আছে সেই কথা জানিবলৈ সমীক্ষা কৰা হ'ব আৰু কংগ্ৰেছে নিজৰ মেনিফেষ্টত নিৰ্বাচনী সংকল্প পত্ৰত বা প্ৰতিশ্ৰুতি পত্ৰত বিভিন্ন দফাত ভাৰতবৰ্ষত অৰ্থনৈতিক ক্ষমতা স্থাপনৰ কথা কৈছে Rahul Gandhir ei boktobyor adhori bibhinno gurutor obhijog BJP Congress report korar porilokhito hoise hirkho porjayor pora obhijog utthapon hoise BJP kobo bicharise Congress e Assamor pora kostuparjito dhon kahiyani an Assamok bitoron koribo aru deshot orthonoitik khomota sthaponor namot Congress e ei kam koribo tar majote aku Congressor jyeshtho neta Indian Overseas Congressor murobbi Sam Pitodray ek guruttopurno montobyo korile তেওঁ ইনহেৰিটেন্স ট্যাক্সৰ পোষকতা কৰিলে তেওঁ ক'লে মাৰ্কিন যুক্তৰাষ্ট্ৰৰ যি ধৰণে ইনহেৰিটেন্স ট্যাক্স আছে অৰ্থাৎ উত্তৰাধিকাৰ সূত্ৰে পোৱা সম্পত্তিৰ ওপৰত কৰৰ ব্যৱস্থা মাৰ্কিন যুক্তৰাষ্ট্ৰত আছে আৰু ভাৰতবৰ্ষতো অৰ্থনৈতিক ক্ষমতা স্থাপন কৰিবলৈ তেনে ধৰণৰ ইনহেৰিটেন্স ট্যাক্স লাগু কৰিব লাগে ভাৰতবৰ্ষতো প্ৰযোজ্য কৰিব লাগে আৰু ইয়াৰ পিছতে হৈছৈ লাগিল ইয়াৰ পিছতে বিজেপিয়ে কংগ্ৰেছক ঠকাখৰকা কৰা পৰিলক্ষিত হ'ল বিজেপিয়ে ক'লে Congress লুণ্ঠন চলাব জীবিত কালতো এজন ব্যক্তিৰ আৰু তেওঁৰ মৃত্যুৰ পিছতো তেওঁ কেৰি নিদিয়ে তেওঁৰ যি সম্পত্তি সেই সম্পত্তিৰ সিংহভাগ চৰকাৰে লৈ যাব আৰু তেওঁৰ সম্পত্তিৰ 100% ভাগ তেওঁৰ সন্তানে পোৱাৰ পৰা বঞ্চিত হ'ব বা সন্তানে পোৱাত বাধাৰ সৃষ্টি কৰিব কংগ্ৰেছে এনে ধৰণৰ অভিযোগ বিজেপিৰ পৰা আহিল এতিয়া বহুকেইটা প্ৰাসংগিক প্ৰশ্ন ইনহেৰিটেন্স ট্যাক্স কি মাৰ্কিন যুক্তৰাষ্ট্ৰত উত্তৰাধিকাৰ সূত্ৰে পোৱা সম্পত্তিৰ ওপৰত যি কৰ নিৰ্ধাৰণ কৰা হয় উতে প্ৰক্ৰিয়াটো কেনেদৰে পৰিচালিত হয় মাৰ্কিন যুক্তৰাষ্ট্ৰত কিমান শতাংশ কৰ নিৰ্ধাৰণ কৰা হয় সীমা বান্ধি দিয়া হয় নে নহয় এনেবোৰ প্ৰশ্ন আজিৰ তাৰিখত প্ৰাসংগিক আৰু আনটো প্ৰশ্ন হৈছে ভাৰতবৰ্ষত এজন মৃত ব্যক্তিৰ সম্পত্তিৰ ওপৰত কৰ লোৱাৰ ব্যৱস্থা আছিল নে নাই প্ৰথমতে আমেৰিকাৰ প্ৰসংগটো উল্লেখ কৰো আমেৰিকাত ইনহেৰিটেন্স ট্যাক্স আছে কিন্তু গুটেই মাৰ্কিন যুক্তৰাষ্ট্ৰত বা ফেডাৰেলি সেই ধৰণে কৰ সংগ্ৰহ কৰা নহয় কেন্দ্ৰীয়ভাৱে সেই ধৰণে কৰ সংগ্ৰহ কৰা নহয় মাৰ্কিন যুক্তৰাষ্ট্ৰৰ 5খন ৰাজ্যত ভাৰতীয় ভাষাৰ ৰাজ্য বুলি ক'ব লাগিব 5খন প্ৰভিন্সত বা 5খন ষ্টেটত সেই ধৰণে কৰ সংগ্ৰহ কৰা হয় অৰ্থাৎ এজন ব্যক্তিৰ মৃত্যুৰ পাছত উত্তৰাধিকাৰ সূত্ৰে যি সকলে তেওঁৰ সম্পত্তিৰ ভাগ পাব তেওঁৰ সন্তানো হ'ব পাৰে তেওঁ ভাতৃও হ'ব পাৰে ভগ্নীও হ'ব পাৰে বা আন যিকোনো ব্যক্তি হ'ব পাৰে সেই যি ভাগ পাব ভাগৰ ওপৰত কৰ নিৰ্ধাৰণ কৰা হয় বিভিন্ন পৰ্যায়ত বিভিন্ন স্ল্যাব আছে সেই স্ল্যাব অনুসৰি কৰ নিৰ্ধাৰণ কৰা হয় আৰু সেইটোকে মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ইনহেৰিটেন্স ট্যাক্স বুলি কোৱা হয় যিখিনি যি ছখন ৰাজ্য As a report Hongbat, Manok Rostio Janot Eka Korun Gotana Hongri to High. Becky no guard who will go to Nijibokor, Gotil, Holil Homati. Do we patria region, Bodhur Holil Homati Hotel, Mituhol, Ras Saha, Deep Saha, Abhijit Karmakar, Tinejubok, Ekaloge, Gusil, Naran Gurilo, Gotana Solipra, Udhakra Hose, Ekon Sarisukia Bahon, Ras Saha, Deep Saha Hose, do you patri? Mitor Ras Saha, Pesad, Ekraki photographer, Deep Saha Hose, Punjab National Bank or Kormosari, Abhijit Karmakar Hose, jewelry. दुकान और कर्मचारी जुबक केजনৰ মিটতে উদ্ধাৰ পিছতে ঘৰত হুকাকুল পৰিবেশৰ সৃষ্টি হয় ফুৰিবলৈ গৈ নৈত গা ধুবলৈ গৈছিল এই তিনি বন্ধু আৰু তাৰ পিছতে ইজনৰ পিছত কিজন গৈ যুৱকৰ হলিল সমাধি প্ৰথম অৱস্থাত ৰাজ সাহা নামৰ যুৱক গৰাকীৰ মিটতে উদ্ধাৰ কৰা হৈছে আৰু পৰৱৰ্তী সময়ছোৱাত আন দুই যুৱক দীপ সাহা আৰু অভিজিত কৰ্মকাৰ নিউডি হৈ আছিল অৰ্থাৎ তেওঁলোকৰ সন্ধান উলোৱা নাছিল আৰু কিছু সময়ৰ পূৰ্বে দীপ সাহা আৰু অভিজিত কৰ্মকাৰৰো মৃতদেহ উদ্ধাৰ কৰা হৈছে তিনিগৰাকী যুৱকৰ হলিল সমাধি ঘটাৰ পিছতে এতিয়া বৰপেটাত হুকাকুল পৰিবেশে বৰ্তমান বিৰাজ কৰিছে ঘৰসমূহত হুকৰ পৰিবেশে বিৰাজ কৰিছে মৃত ৰাজ সাহা পেছাৰ একৰাকী ফটোগ্ৰাফাৰ দীপ সাহা হৈছে পাঞ্জাব নেচনেল বেংকৰ কৰ্মচাৰী আৰু অভিজিত কৰ্মকাৰ হ'ল জুৱেলাৰী দোকানৰ কৰ্মচাৰী উঠে কেজনৰ মৃতদেহ উদ্ধাৰ কৰাৰ পিছতে হুকাকুল পৰিবেশে বৰ্তমান বিৰাজ কৰিছে বৰপেটা জানিব পৰা মতে জোৱাকালি ৰাজদীপ আৰু অভিজিত কৰ্মকাৰে মানাহত মানে ফুৰিবলৈ গৈছিল ফুৰিব যাওতে মানে কি কালি দুপৰীয়া গৈছিল দুটামান বজাতে সন্ধিয়া যেতিয়া ৰাতি 7টা পাৰ হৈ গ'ল তেতিয়া আমাৰ চিন্তা ভাবনা আহিছিল তেতিয়া ৰাজৰ দেউতাই মোক ক'লে যে কাঞ্চন হিয়তৰ খবৰ নাই তেলক আহানে কবাত চালে অলপ খবৰটো দিবি তাৰ পিছত যেতিয়া ৰাতি 3টা বাজি গ'ল তেতিয়াও মানে আমি মানে ক'ব পৰা নাই একদম কি হল কি ঘটনা নহল হিয়তৰ ঘৰত আমি আহি বহি থাকিলো কিন্তু যেতিয়া ৰাতিপুৱা খবৰটো পালো খবৰটো পোৱাৰ লগা লগা মানে আমি আচৰিত লাগিল যে তিনিজন লৰা অকাল মৃত্যু খাবতি লগা হৈছে কাৰণ আমি গম্ভীৰ হুক স্থানীয় ৰাইজৰ পৰা আমি গম্ভীৰ হুক প্ৰকাশ কৰিলো আৰু লগতে আমি চৰকাৰ পক্ষক আমি দাবী উত্থাপন কৰিছো যে যিখিনি পৰ্যটকস্থলী আছে সেইখিনি মানে এছডিআৰৰ দ্বাৰা টিম এটা বনাই কিনা তাতে মানে কেম্প এটা স্থাপন কৰিব লাগে আৰু গোটেইখিনি অঞ্চল সিসিটিভি নিক্ষেপ কৰিব লাগে মনোহৰ ৰাজবংশী আছে ফোন লাইনৰ জনাবলৈ মনোহৰ এক দুখৰ খবৰ যথেষ্ট মৰ্মান্তিক ঘটনা যত ফুৰিবলৈ গৈ বৰপেটাৰ এতিনি যুৱকৰ হলিল সমাধি কৰিছে বৰ্তমান যিহেতু মৃতদেহসমূহ উদ্ধাৰ কৰা হৈছে এই মুহূৰ্তত কেনে পৰিস্থিতি আমি আপোনাৰ পৰা জানিব বিচাৰিছো হয় ৰশ্মিতা অতি দুখজনক খবৰ যে তিনিগৰাকী কৈ যুৱকৰ অকাল মৃত্যু আফালি ল'ব লগা হয় যেহেতু তেওঁলোকে কাইলৈ যেহেতু শ্রমিক দিবস আছিলে আৰু এই শ্ৰমিক দিবসৰ কাৰণে তেওঁলোকে বেকি নদীত যে মানাস ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতি কাষৰীয়া বনবস্থলী আছে আৰু বনবস্থলী তেওঁলোকে ফুৰিবলৈ গৈছিল আৰু ফুৰিবলৈ গৈ বেকি নদীত তেওঁলোকৰ হলিল সমাধি ঘটে আটাইকেইজনে উঠি অহা যুৱক আছিলে বিশেষকৈ দুজন ভাতৃ একেলগে মৃত্যু ঘটনাই সমগ্ৰ বৰপেটা ৰোডতে এক হকাকুল পৰিৱেশৰ সৃষ্টি হৈছে আৰু ইতিমধ্যে তিনিজন যুৱককে পানীৰ পৰা উদ্ধাৰ কৰা হৈছে আৰু তেওঁলোকৰ মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে ইতিমধ্যে মুছলপুৰলৈ কিছু সময় পিছতে তেওঁলোকক লৈ আহিব ৰশ্মিতা নিচকৈ বাহনখনত তিনিগৰাকী বন্ধুই আছিল নে আৰু কোনো তেওঁলোকৰ সৈতে আৰু কোনো লোক গৈছিল হয় ইতিমধ্যে আমি জানিব পৰা মতে বাহনখনৰ তিনি গৰাকী যুৱক আছিল দুগৰাকী ভাতৃ আৰু এজন বন্ধু আৰু তেওঁলোকে কাইলৈ যেটো আহিছিলে তাতে আৰু তাৰ পৰাই তেওঁলোকে গা ধুবলৈ গৈ তেনেকুৱা এক অকৰুণ মৃত্যু আহ্বালি লব লগা হয় ৰশ্মিতা ধন্যবাদ জনাইছো মনোহৰ আপোনালৈ আৰু ইতিমধ্যে মনোহৰ জনাইছে যে মৃতদেহ উদ্ধাৰ কৰা হৈছে আৰু মৰণোত্তৰ পৰীক্ষাৰ বাবে কিছু সময়ৰ পিছত এই লৈ যোৱা হ'ব গোৱালপাৰা সাময়িক চিকিৎসালয়লৈ আৰু ইতিমধ্যে জনা গৈছে যে যথেষ্ট দ পানী আছিল আৰু এনেদৰে মানৱ ৰাষ্ট্ৰীয় উদ্যানলৈ গৈছিল ফুৰিবলৈ 15 দিনত এক মিনিট বন্ধৰ আছিল আৰু সেইভাৱে বন্ধৰ দিনত এনেদৰে উপভোগ কৰিবলৈ গৈছিল উদযাপন কৰিবলৈ যোৱাৰ সময়তে কিন্তু মৃত্যু খবৰটি লয় তিনি গৰাকী যুৱক নিৰ্বাচনী প্ৰচাৰ মাজতে খং উঠিল ইউডিএফ প্ৰধান বদৰুদ্দিন আজমলৰ প্ৰচাৰ সভাৰ মাজতে ভোটাৰ ৰাইজক উদ্দেশ্যি কলে আপোনালোকৰ যাক ইচ্ছা আছে তাকে ভোট দিয়ক যদি মোৰ প্ৰয়োজন নাই মই যাওঁ গৈ এনেদৰে কয়ে মঞ্চৰ পৰা গুছি যায় ধুবুৰী লোকসভা সমষ্টিৰ প্ৰাৰ্থী আজমল মান কাছৰৰ হাজিৰ হাতত অনুষ্ঠিত হৈছিল বদৰুদ্দিন আজমলৰ নিৰ্বাচনী প্ৰচাৰ সভা ইফালে দেখা গৈছে যে পূৰ্বৰ দৰে আজমলৰ নিৰ্বাচনী সভাসমূহত হেৰেঙা উপস্থিতি ভোটাৰ ৰাইজৰ যাৰ পৰিপ্ৰেক্ষিততে মঞ্চত প্ৰচাৰ চলাই থকাৰ মাজতে খং উঠি গল বদৰুদ্দিনৰ যদি আপনারা কিছু বলবেন না আমি গেলাম সালাম আলাইকুম সারা মর্জি হয়ে ভোট দিবেন আমার প্রয়োজন নাই আলহামদুলিল্লাহ ঠিক আছে যাই সালাম আলাইকুম এই খাতাতে কথা বলা লাগে হুজুর ঠিক বলে বলে খাতাতে কথা হুজুর আছে আছে যদি আপনারা কিছু বলবেন না আমি গেলাম সালাম আলাইকুম সারা মর্জি হয়ে ভোট দিবেন আমার প্রয়োজন নাই আলহামদুলিল্লাহ ঠিক আছে যাই সালাম আলাইকুম এই খাতাতে কথা বলা লাগে হুজুর ঠিক বলে বলে খাতাতে কথা আজি গুৱাহাটীৰ জয়নগৰত মুখ্যমন্ত্ৰীৰ কনভয়ৰ বাবে বন্ধ থাকিব বেলতলা দৈনিক বজাৰ ইফালে বজাৰ বন্ধ দিয়াত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিৰোধীয়ে পুৱাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কংগ্ৰেছ প্ৰাৰ্থী মীৰা বৰঠাকুৰে বেলতলাত আজি বজাৰ বন্ধ থাকিব বৃহস্পতিবাৰ আৰু দেওবাৰ দুটা দিনত যেটো বেলতলা বজাৰ দৈনিক বজাৰ বহে আজিৰ দিনটো যেটো মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ইয়াত নিৰ্বাচনী প্ৰচাৰ সভা আছে আৰু সেইবাবে তেওঁ আজি জয়নগৰত মুখ্যমন্ত্ৰীৰ যে ৰেলী আছে সেই ৰেলীৰ বাবে আজি বেলতলা বজাৰ বন্ধ ৰখাৰ সিদ্ধান্ত লোৱা হৈছে আৰু সিদ্ধান্তত কি প্ৰকাশ কৰিছে বিৰোধীয়ে বিৰোধী প্ৰাৰ্থী মীৰা বৰঠাকুৰে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে বকুৰপুৰা ইমান কষ্ট কৰি মাল আনিছে এইবিলাক হৈছে কেঁচা সামগ্ৰী এই কেঁচা সামগ্ৰী যদি এটা বিক্ৰী কৰা নাযায় আজি গোটেই দিনটো সপ্তাহটোৰ লছ হ'ব তেওঁ মুখ্যমন্ত্ৰীয়ে যদি এই কথাবিলাক চিন্তা নকৰে মই সেইকাৰণেই কৈছোঁ যে আপোনালোকে গণতন্ত্ৰৰ প্ৰক্ৰিয়াক যদি সঁচাকৈ বৰ্তাই ৰাখিব বিচাৰিছে এই অগণতান্ত্ৰিক চৰকাৰখন যি ৰাইজৰ দুখৰ কথা নুবুজে এইগৰাকী মোৰ মা নিচিনা মানুহ এইগৰাকী বকুৰ পৰা আহিছে মোৰ বাইদেউ তেওঁলোকে ৰাতি 3-4 বজাতে আহিছে চবতছে দুৰ্ভাগ্যজনক কথা কেমেৰাত দেখাওকচোন সেইখিনি আজি যদি বিকিব নোৱাৰে এই শাকখিনি যদি আজি এইটো লাও আগ এইটো যদি আজি বিকিব নোৱাৰে তেতিয়াহ'লে এইখিনি গোটেইখিনি নষ্ট হ'ব এই মানুহগৰাকীয়ে এখন গাড়ী ভাড়া কৰি পেলাই আনি যদি এই শাকখিনি বিকিবই নোৱাৰে তেতিয়াহ'লে তেওঁ গাড়ী ভাড়াও গ'ল প্ৰফিটো গ'ল আৰু ৰাতি যে 3টা বজাৰ পৰা টোপনি ক্ষতি কৰি আহিলে এওঁৰ দায়িত্ব কোনে ল'ব কংগ্ৰেছৰ বিৰুদ্ধে নিৰ্বাচনী বিধি উলংঘাৰ অভিযোগ বিজেপিৰ বিধায়ক মানৱ ডেকাৰ অসম বিধানসভা ভৱনত কংগ্ৰেছ দলে নিৰ্বাচনী বিধি উলংঘা কৰি সংবাদমেল অনুষ্ঠিত কৰাৰ অভিযোগ উত্থাপন কৰিছে বিধায়ক মানৱ ডেকাই বিধানসভাৰ ভিতৰতে কংগ্ৰেছে অনুষ্ঠিত কৰিছিল সংবাদমেল নিৰ্বাচনী বিধি ভংগ কৰা কংগ্ৰেছ দলৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ বাবে আহ্বান জনাইছে নিৰ্বাচন আয়োগ আৰু অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিত দৈমাৰী মাত্ৰ সময় হ'ল আন এটি বিৰতি